কবিতাৰ শিৰোনাম বন্ধুত্ব। বন্ধুত্ব এটা সৰীয়া শব্দ, মৰম বিশ্বাসৰ এডাল এনাজৰী, মুক্ত মন আৰু অভিমানৰ ভঁৰাল এক পবিত্ৰ সম্পৰ্ক। প্ৰকৃত বন্ধু জীৱনৰ চাকিৰ শলিতা, সহানুভূতিৰ দাপোন, যাৰ প্ৰতিবিম্ব বন্ধুৰ হৃদয়ত প্ৰতিফলিত হয়। বন্ধুৰ দুখত দুখী হোৱা, সুখত আনন্দৰ আত্মহাৰা হোৱা, এই সম্পৰ্ক যেন তেজৰ সম্পৰ্কতকৈও উৰ্দ্ধত এক সত্যৰ বান্ধোন। ভাবিলেই ভাল লাগে বন্ধুত্ব, যি আত্মীয়তাৰ সুবাস, কেতিয়াও শেষ নোহোৱা এডাল এনাজৰী, এটা সুৰীয়া শব্দ, এক পবিত্ৰ সম্পৰ্ক বন্ধুত্ব।